বাউলি ফাগুন সহযোগ কৰিছে। টকা পয়সার বাবে মানুষ কেনেকে ইমান তললে যাব পায় বাউ? আপনার কেতিয়াবা নিজের পুত্র আর ঘৈণীকো মাই থৈ যাব। মোৰ বহুত ভুল হলো, তই অন্তত এতিয়া এইবোৰ কথা কৈ নাথাকিবি। মই তোক কৈছো, আমি ইয়াৰ পৰা গুচি যাম। আমি ইয়ালৈ আৰু জীৱনত কেতিয়াও নাহো। ঐ, আমি এনেকুৱা ঠাইলৈ যাম য'ত মানুহে আমাক কেতিয়াও বিচাৰি নাপায়। মই তোক অকলে এৰিব নোৱাৰো, মোৰ বৰ ভয় লাগে। মৃত্যুক আগত ৰাখিও মই সেইবাবে তোৰ ওচৰলৈ বাৰে বাৰে ঘূৰি আহোঁ। জীৱনটোক নতুনকৈ সজাম বুলি ভাবোঁ। কিমান যে মোৰ সপোন আছিল, সপোন সপোন ভাগেই ৰৈ গ'ল, বুজিছ? আনে মোৰ কথা বুজিব নালাগে, কিন্তু তইতো মোক এটা চান্স দে, যাতে মই পুনৰবাৰ জীৱনটো আৰম্ভ কৰিব পাৰোঁ। তই কচোন, তই আজি মোৰ লগত যাবিনে? আমি ইয়াৰ পৰা গুচি যাম, কিন্তু এই হৰিপ্ৰসাদ চলিহাকো মই শিকাই থৈ যাম। সি মোক কি বুলি ভাবিছে তাকো মই শান্তিত থাকিবলৈ নিদিওঁ। তই নাকান্দিবি, তই নাকান্দিবিচোন, মই আছো নহয় তোৰ লগত। ঠিক আছে, হৈ যাব। ৰবিন দাদা কওক, এতিয়া আমি ৰতনৰ ঘৰলৈ যাম। ৰতনৰ পত্নীক আমি উঠাই আনিম। দিনত এইটো কাম কৰিব নোৱাৰোঁ, ৰাতি হোৱালৈ আমি অপেক্ষা কৰিব লাগিব। ৰতনৰ ঘৰখন তই নজৰত ৰাখিবি। তই এটা কাম কৰিবি, ইয়াতে এটা ৰুমৰ ব্যৱস্থা কৰি থবি। ৰতন ঘূৰি নহালৈকে মানুহজনীক আমি ইয়াতে ৰাখিব লাগিব। ভিন্দই সেইটোকে কৈছে। ঠিক আছে দাদা, কিন্তু আমি ৰতনৰ ঘনীয়েকক ইয়ালৈ লৈ আহিছোঁ বুলি ৰতনে কেনেকৈ গম পাব? তাৰ বাবে তাতে এখন চিঠি লিখি থৈ আহিলে হ'ব, কি নিজে নিজে আহি ইয়াত উপস্থিত হ'বহি, বুজিছ? বঢ়িয়া আইডিয়া, বল। এই ল'ৰাটোৱে বাৰু কাৰোবাক হত্যা কৰা যেন লাগেনে? নহয়, মানে বিবেকৰ এটা এক্সিডেণ্ট হৈছিলে যোৱা কেইবছৰমান আগতে। সেই এক্সিডেণ্টতে তাৰ ভৰিখন বেয়াকৈ ভাগি থাকিল। মোৰ বোৱাৰীজনীও সেই এক্সিডেণ্টতেই ঢুকাল। সি প্ৰায় তিনিমাহমান কোমাত থকাৰ পিছত জীৱনটো উভতাই পালে, কিন্তু প্ৰায় দুবছৰমান আগলৈকে তাৰ মেমৰিটো উভতি অহা নাছিলে। তাৰ লগত কি হৈছিল সি একো গম নাপায়। এতিয়াও অৱশ্যে সকলো গম পায়। পালে কি হ'ব, সি তাৰ নিজৰ মাজতেই থাকে। কেতিয়াবা মন গ'লে কিবা আশাৰ কয় আৰু মন নগ'লে একো নকয়। এতিয়াও সি সঘনাই লগ পাই থকা মানুহবিলাকৰ বাহিৰে কাকো চিনি নাপায়। এক মিনিট ৰ'ব, এইখিনি বাবা ভাগৰ ৰিপৰ্ট। এইখিনি চালেই গম পাব যে আমি এতিয়াও ডাক্তৰৰ পৰামৰ্শ লৈ আছোঁ। আই এম এক্সট্ৰিমলি চৰি। লওক, মই আচলতে ভবাই নাছিলোঁ। আগতে যদি মই কথাবোৰ জানিলোহেঁতেন মই কেতিয়াও আপোনালোকক এইবিলাক কথা ক'বলৈ নাহিলোঁ হয়। কিন্তু এখেতক দেখা পাই মোৰ চিনাকি চিনাকি লাগিছে। আগতে হয়তো আপুনি লগ পাবও পাৰে। হ'বও পাৰে। ঠিক আছে, আপোনালোকে বেয়া নাপাব, মই গৈ থাকোঁ। তলামৰা আছে দেখোন। তাকেতো, তলামৰা আছে দেখোন। কেনেবাকেই ৰতন আৰু ঘৈণীয়েক পুৰণাইতো
মোৰো তেনেকুৱাই লাগিছে। আমি বাৰে বাৰে আহি থকাৰ কাৰণে সি হয়তো ঘৈণীয়েকক লৈ এবাৰ পলাইছে। দিনৰ পৰাই আমি নজৰত ৰাখিছিলোঁ, কোন সময়ত বাৰু সিহঁত পলাই গ'ল। গ'লেও কিন্তু সিহঁতে বৰ বেছি দূৰ গৈ পোৱা নাই, বিচাৰিলে আমি সিহঁতক পাই যাম। এটা কথা ঠিক যে দুয়োটাকে আমি একেলগে পাই যাম। দেৰি নকৰোঁ, বলক বল। হেৰি, মই আৰু যাব নোৱাৰোঁ, মোৰ গাটো বৰ বেয়া লাগিছে। উপায় নাই, আৰু অকণমান কষ্টকৰ, নহ'লে আমি আজি ইয়াৰ পৰা যাব নোৱাৰিম। ট্ৰেইন এখনেই আছে, সেইখনতেই যাব লাগিব। ষ্টেচনলৈ আৰু বেছি দূৰ নাই, আহচোন। ৰবীন, অঁ, আজিও কিন্তু আমি সিহঁতক ধৰিব নোৱাৰিলে কথাটো বৰ বেয়া হ'ব। ভিনদক মই কি ক'ম তই কচোন, তেখেতকতো একো উত্তৰেই দিব নোৱাৰিম। সিহঁতক এতিয়ালৈকে দেখোন আমি বিচাৰিয়ে পোৱা নাই। সিহঁত গ'লে কেনি যাব? হয়তো ট্ৰেইনত যাব, নহ'লে বাছত। আমি পাৰোঁতে ষ্টেচনত যোৱাতে ভাল হ'ব নেকি? তাত যদি নাপাওঁ তেতিয়াহ'লে বেলেগ ভাবিম। বল, একুৰি ৰচোন। অঁ ভিন্দু কওক, হয় নেকি? ঠিক আছে তেনেহ'লে, ৰবীন বল। কি হ'ল? মই আৰু নোৱাৰোঁ, মোৰ গাটো সঁচাকৈ বহুত বেয়া লাগিছে। আৰু অকণমান দূৰ বলচোন, যেনে তেনে বল। নহ'ব, মই নোৱাৰোঁ। Thank you.
তহতে মোৰ বাবে যিখিনি কৰিলি সেইখিনি মই কেতিয়াও পাহৰিব নোৱাৰো। তহত দুইটাই হৈছে মোৰ ভাই, তহত দুইটাৰ কাৰণে উপহাৰ আছে। তহত দুইটাৰ বাবে উপহাৰ সমানে ভগাই ল'বি, কিন্তু হ'ব, ইয়াত যিমান টকা আছে তহঁতে জীৱনটো একো নকৰিলেও খাব পাৰিবি। কিন্তু মোক কথা দে, তহঁত যাতে গুৱাহাটীলৈ কেতিয়াও ঘূৰি নাহ। কথা দিলোঁ ছাৰ। দাদা বুলি মাত, এবাৰ দাদা বুলি মাতি যা। আমি কথা দিলোঁ দাদা, আমি ইয়ালৈ কোনোদিনে ঘূৰি নাহ। যা, এইফালৰ ৰাস্তাটো দি গুচি যা। কিছু দূৰত গৈ এখন গাড়ী ৰৈ থাকিব, সেইখনে তহঁতক ষ্টেণ্ডত নমাই দিব, গুচি যাবি। মই আশা কৰিছোঁ তহঁতক যাতে এই জন্মত আৰু কেতিয়াও লগ নাপাওঁ। আমি কথা ৰাখিবলৈ চেষ্টা কৰিম দাদা। দুইটা ভালে থাকিবি। মিন্দু, কি হ'ল, তুমি ইমান উদাস হৈ আহিছা যে? নহয় মানে, আজিও সিহঁতক ধৰিব নোৱাৰিলোঁ। নোৱাৰিলা? অঁ বিন্দু, আমি গৈ পোৱাৰ আগতে সিহঁতক কোনোবাই খবৰ দিলে, যাৰ বাবে আমি ৰতনক ধৰিব নোৱাৰিলোঁ। আমি গৈ পাই দেখোঁ যে ঘৰটোত তলা এটাহে মাৰি থোৱা আছে। আমি বিচাৰি গ'লোঁ, শেষত আমি ৰতনক লগ পালোঁ, কিন্তু ধৰিবলৈ লওঁতেনেই পুলিচ আহি ওলালহি। সিহঁতে পুলিচৰ লগতো কিবা কথা পাতি আছে। কি কৈছে এইবোৰ? অঁ বিন্দু, অলপ খেলি মেলি হৈ গ'ল। আৰিফক কোনে মাৰিলে? কেনেবাকৈ সিহঁতৰ ল'ৰাবোৰে আৰিফক মৰা নাইতো, ৰতনকো মাৰি পেলাব। অৱশ্যে ৰতন জীয়াই থাকিলে মোৰেই বিপদ, সি মোৰ সকলো পুৰণি কথা পোহৰলৈ লৈ আহিব। কি কৰোঁ এতিয়া মই? ইয়াক ময়ে মাৰি পেলাওঁ নেকি? সি জীয়াই থাকিলে মোৰেই বিপদ। মই এতিয়া ভাল মানুহ হৈছোঁ, এতিয়া পুৰণি কামবোৰৰ বাবে আকৌ শাস্তি পাম নেকি? ৰতনৰ কথাবোৰ অপৰ্ণাই গম পাব লাগিলে কিন্তু ডাঙৰ বিপদ হ'ব। সঁচাকৈ অপৰ্ণা আৰু জীয়াই নাথাকিব। অঁ, মাৰি পেলাম এই ৰতনক, ময়ে মাৰি পেলাম। এইবোৰ কি চিন্তা কৰিছ? কোন তই? আকৌ বেয়া কাম কৰিবি, এয়া তোৰ কৰ্মফল। এটা পাপ ঢাকিবলৈ গৈ তই আকৌ পাপ কৰিবি। কি আচৰিত মানুহ তই! ৰতনক হত্যা কৰি তই নিজৰ সন্মুখত থিয় হ'ব পাৰিবি?